অডিবক ডেস্কটপত যেকেইটা ফোল্ডাৰ আৰু ফাইল দিয়া আছে, তো এইকেইটা ফোল্ডাৰ ফাইল বেলেগ বেলেগকে চেভাৰে চেভাৰকে দিয়া আছে না, আমি এইখিয়া ইয়াৰে স্পেচটো কি কৰিব লাগে, নাইকিয়া কৰি ডেস্কটপত এটা চাইডে সজাব লাগে। তো এইখিনি আমি কিদৰে কৰিব পাৰি, মাউচৰ ৰাইট ক্লিক কৰি ভিউত গৈ অটো এৰেঞ্জ আইকন কৰিলে গোটেইবিলাক অকণমান সন্ধিয়া আচ্ছা এইদৰে পূৰা আহি যাব না, এনেকৈ ঠিক আছে।